নগত অনুষ্ঠিত হয় রঙ্গমঞ্চ শিল্পী বঁটা 2024 আৰু নাট্য অনুষ্ঠান খেনচোৱা অমৰ বৰকাকতি নাট্য মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হোৱা এই অনুষ্ঠানত দুগৰাকী শিল্পীলৈ প্ৰদান কৰা হয় বঁটা স্বৰ্গীয় ঘনশ্যাম শইকীয়া আৰু নৃপেন হালৈদেৱৰ সোঁৱৰণত জ্যেষ্ঠ সংগীত শিল্পী ৰাতুলমণি হাজৰিকা আৰু স্বৰ্গীয় হিমাশ্ৰী শইকীয়া আৰু জোনালী ভূঞাৰ সোঁৱৰণত নাট্যকাৰ পল্লৱ পৱন বৰালৈ আগবঢ়োৱা হয় ৰঙ্গমঞ্চ শিল্পী বঁটা 2024 এটি সত্ৰীয় নৃত্যৰে সন্ধিয়া নাট্যানুষ্ঠানৰ মঞ্চ মুকলি কৰা হয়